हेलो फ्रेंड्स मोर चैनल स्वागत जनाइछु মই আজি টস মুগাৰ ব্লাউজ পিছটোৱে এটা ধুনিয়া কটৰি ব্লাউজৰ কাটিং একেবাৰে সহজতে কৰি ৰাখাম প্ৰথমতে এটো লাইনিংটো ওপৰ কাটিং কৰিম লাইনিংটো মই 1 মিটাৰ লৈছো 36 সাইজৰ বাবে প্ৰথমতে এটো ডাবল ফল্ড কৰি লৈ মই তলফালে চিন টানি লৈছো সমান কৰি লৈছো এটা ব্লাউজটোৰ লেন্থ মই 16 ইঞ্চ ৰাখিছো তো 15 ইঞ্চৰ ৰেডি হ'ব যিমান লেন্থ লাগে তাত 1 ইঞ্চ প্লাস কৰি ল'ব এতিয়া এইফালৰ পৰা শোল্ডাৰ লৈছো 5.5 inch armhole lom 6 inch the chestor side bhag loi lom 9 inch 36 or side bhag aru 1.5 inch margin obe loisu west 32 hoy tar sari bhagor ebag 8 inch 1 inch back dart obe aru 1.5 inch margin obe একেবাৰে সহজ ধৰণে দেখাইছো এই ভিডিওটো চাই পিছত আপুনি নিজে কাটিং কৰিব পৰা হৈ যাব এতিয়া নেক উইথ ৰাখিছো 2.5 ইঞ্চ বেক নেক লেন্থ ৰাখিছো 10 ইঞ্চ আপুনি কম বেছি কৰিব পাৰে তলফালে 3 ইঞ্চ ৰাখিছো বহলটো ইয়াত মই ইউ শেপ দিছো এনেকৈ আপুনি যিকোনো শেপ দিব পাৰে এতিয়া আৰ্মহোল শেপ দিছো 1.5 ইঞ্চত এনেকৈ তলফালে অলপমান ডাউন কৰি দিছো এনেকৈ কৰিলে ফিটিং একদম ভাল হয় আৰ্মহোলত হেই কুছ খাই না থাকে এতিয়া নেকৰ সাইডে অকনমান ডাউন কৰিম 0.2 সমান ডাউন কৰিছো এফালে ডাৰ্টৰ বাবে মই 5 ইঞ্চ লৈছো লেন্থ ৰাখিছো 4 ইঞ্চ দুইফালে হাফ ইঞ্চ এনেকৈ মিলাই দিম ভিডিওটো চাই ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব আৰু যদি আপুনি মোৰ চেনেলত নতুন হয় তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰিব নাপাহৰিব এনেকুৱা ধৰণৰ নতুন ভিডিও পাবলৈ এতিয়া বেক পাৰ্টটো কাটিং কৰি লৈছো ইফালে ফিটিং লাইনত সৰুকৈ এটা কাট লগাম এতিয়া ফ্ৰন্ট পাৰ্টটো কাটিং কৰিম এডাল চিন টানি সমান কৰি লম এটো কটৰি কাটত বনাম সেই কাৰণে ফ্ৰন্ট পাৰ্টত 1 ইঞ্চ এক্সট্ৰা লৈছো এনেকৈ কৰিলে ভুল হৈ নাযায় কাপোৰ কম বেছি নহয় একদম পাৰফেক্ট হয় এতিয়া এই চিনৰ ওপৰতে মই এটো বেক পাৰ্টটো এনেকৈ বহাই দিছো এই বেক পাৰ্টটো যেনুকা তেনুকা সেম টু সেম ড্ৰ কৰি লম সাইড খিনি ড্ৰ কৰি লম এই ভিডিওটো চাই পিছত যিকোনো সাইজৰ কটৰি ব্লাউজৰ কাটিং কৰিব পৰা হৈ যাব নিয়মখিনি একে খালি জুখটো বদলিব এতিয়া আৰ্মহোলৰ চিন কেইডাল টানি লম এটো বেক পাৰ্টৰ আৰ্মহোলৰ যিমানখিনি আছে হাফ ইঞ্চ ভিতৰ হলে এতিয়া ফ্ৰন্ট পাৰ্টত দি দিছো নেক টু লেন্থ ৰাখিছো 6.5 ইঞ্চ তলফালে বহলটো ৰাখিছো 2.5 ইঞ্চ এতিয়া বহলে 1 ইঞ্চ লৈছো এটো সুইটহাৰ্ট নেক ড্ৰ কৰিছো আপুনি যিকোনো নেক ড্ৰ কৰিব পাৰে এতিয়া বেল্টৰ বাবে ওপৰৰ পৰা 12.5 ইঞ্চ লৈছো এনেকৈ বেল্টৰ বাবে চিনডাল টানি ললো এতিয়া মাৰ্জিনটো উলিয়াই লম প্ৰথমতে এখিনি মাৰ্জিন আছিল 1.5 ইঞ্চ তে কটৰিৰ বাবে যিমান সাইজ যিকোনো সাইজৰ আপুনি 3 ভাগ কৰিব কৰি দুভাগ লৈ ল'ব মই এখিনি যিমানখিনি পালো তাক 3 ভাগ কৰি দুভাগ লৈছো কটৰিৰ বাবে আৰু বেক আৰ্মহোলৰ সাইডৰ পৰা 2.5 ইঞ্চ লৈছো আৰু নেকৰ ফালৰ পৰা যিখিনি দাগ দিয়া আছিল হিন পৰা লৈছো এনেকৈ শেপটো মিলাই দিলো কটৰি শেপটো ওপৰৰ ফালে 1 ইঞ্চৰ শেপ দিম এটো এনেকৈ এতিয়া ফ্ৰন্ট পাৰ্টটো কাটিং কৰি লম এতিয়া বেল্টৰ কাটিং কৰিম বেল্টৰ পাৰ্টটো কটৰি পাৰ্টটো কাটিং কৰি লম এটো কটৰি কাপোৰত জয়েন কৰিব নোৱাৰি এটো সৰু হৈ যাব এটো এক্সট্ৰা কাপোৰত বহাই ল'ব লাগিব এটো একদম পাৰফেক্ট হৈছে বেল্টৰ সাইডৰ পাৰ্টটো এটো জয়েন্টটো খুলি লম প্ৰথমতে বেল্টৰ পাৰ্টটো আৰু এইফালে 1 ইঞ্চ এক্সট্ৰা আছে কাৰণ ফ্ৰন্ট পাৰ্টৰ ডাৰ্ট নপহে সেইখিনি 1 ইঞ্চ
মই প্ৰথমতে উলিয়াই ল'ম 1 ইঞ্চৰ হাফ ইঞ্চ মই হুক আৰু কাজপট্টিৰ বাবে থ'লোঁ আৰু হাফ ইঞ্চ মই কাটিং কৰি ল'লোঁ এতিয়া স্লিপছৰ কাটিং কৰিম এনেকৈ ফল্ড কৰি ৰাখিছোঁ হ'লে ফল্ডেড চাইড ওপৰৰ চাইডে স্লিপছটো লেন্থ ৰাখিছোঁ 10 ইঞ্চ এনেকৈ চিন দি ল'ম এইফালে ডাউন কৰিম 3.5 ইঞ্চ মাৰ্জিন 2 ইঞ্চ ৰাখিছোঁ ওপৰফালে 2.5 ইঞ্চ চিধা ৰাখিছোঁ এতিয়া ইয়াৰ পৰা এনেকৈ স্লিপছৰ চাইড দি দিম একেবাৰে সহজ হয় স্লিপছ ৰাউণ্ড 11 হয় তাৰ হাফ লৈছোঁ 5.5 ইঞ্চ 1.5 ইঞ্চ মাৰ্জিন লৈছোঁ এতিয়া হাফ ইঞ্চ ভিতৰৰ ফালে ফ্ৰণ্ট স্লিপছৰ চেপ দি দিম স্লিপছৰ কাটিং হৈ গৈছে বাকীখিনি পাৰ্টটো কাটিং হৈছে এতিয়া কটৰী পাৰ্টটো মই এক্সট্ৰা কাপোৰ বহাই ল'ম এনেকৈ লৈ লৈছোঁ প্ৰথমতে সৰু কটৰীটো চেম টু চেম ড্ৰ কৰি ল'ম ইফালে 1 ইঞ্চ বহাম আৰু ইফালেও 1 ইঞ্চ বহাম ইফালে হাফ ইঞ্চ বহাম আৰু এইটো চাইডে হাফ ইঞ্চ ল'ম কাৰণ প্ৰথমতে লোৱা নাছিলোঁ এনেকৈ মিলাই দিলোঁ এইটো চাইডে এনেকৈ তললৈকে মিলাই দিম এতিয়া ইয়াৰ পৰা এলৈকে যিমানখিনি পালোঁ তাৰ হাফ কৰি ল'ম এনেকৈ তলৰফালে 1.5 ইঞ্চ বহাম এনেকৈ এইফালৰ পৰা এনেকৈ মিলাই দিম আৰু এইফালৰ পৰা এনেকৈ মিলাই দিম এতিয়া কাটিং কৰি ল'ম ডাৰ্টৰ বাবে এইফালে 1.5 ইঞ্চ ল'ম 1.5 ইঞ্চ আৰু এইফালে 1.5 ইঞ্চ লেন্থটো ৰাখিম 3.5 ইঞ্চ এনেকৈ চিধা কৰি দিলোঁ এইফালে এনেকৈ ডাৰ্টৰ চিনকেইডাল দি দিলোঁ এইখিনি ডাৰ্টৰ চিলাই পৰিব তেনেদৰে বাকীখিনি পাৰ্ট মেইন কাপোৰটোৰ ওপৰত কাটিং কৰি ল'ম এই মেইন কাপোৰটোৰ ওপৰত বেল্টৰ পাৰ্ট আৰু স্লিপছৰ পাৰ্ট এইটো কটৰীৰ পাৰ্ট হয় এইটো কটৰীৰ চাইডৰ পাৰ্ট আৰু এইটো হ'ল বেক পাৰ্ট ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ